আজি পিছে মনৰ হেঁপাহত এসাঁজ ভাত বনাইছোঁ। এসাঁজ পিছে দুপৰীয়াৰ ভাত হৈ পৰিলে মা দেউতাহঁত আহিছে নহয়, প্ৰথমবাৰ আমাৰ ডিব্ৰুগড় ঘৰখনলৈ আহিছে, গতিকে ভাবিলোঁ ধুনীয়াকৈ দেউতাৰ পচন্দৰ মাৰ পচন্দৰ বস্তু কেইটামান বনাওঁ। গোটেইবোৰ বনোৱা নাই পিছে, এই ভাজিখন যে দেখিছে এইখন আমাৰ দেউতাৰ বিৰাটেই ফেভৰেট ভাজি, আৰু মই এইখন দেউতাৰ পৰাই বনাবলৈ শিকিছোঁ জানেনে, সেইকাৰণে সেইখন ভাজি আজি দেউতাৰ কাৰণে স্পেচিয়েলে বনালোঁ। লগত ইফালে মায়ে মাছৰ আঞ্জাও বনালে, আলু আৰু বিলাহীৰ সৈতে ধুনীয়া অলপমান দি ভাঙন মাছ, বেলেগ মাছ নাছিলেই, ময়ো গৈছিলোঁ বজাৰত মাছেই বিচাৰি নাপালোঁ। আৰু এয়া আঞ্জা ৰেডি হৈ গ'ল। লগতে এইফালে ছালাড অলপমানো বনালোঁ, মূলা, গাজৰ, তিয়ঁহ, পিঁয়াজ, ধনিয়া, এই গোটেইকেইটা বস্তু মিক্স কৰি পেলাই ছালাড বনালোঁ। ঠাণ্ডা দিন আহিছে যে এতিয়া ছালাডটো খাবই লাগে জানেনে। আৰু এইফালে বেঙেনা এটা পুৰিলোঁ, পুৰি পেলাই পিঁয়াজ, জলকীয়া, আদা, নহৰু, ধনিয়া দি ভালকৈ পিটিকা বনালোঁ। বেঙেনা পিছে এটাই আছিলে, পিটিকাটো অকণমান কমেই হ'ল নেকি। লগত এইফালে কমলা টেঙাৰ চাটনি এখনো, জলকীয়া আৰু ধনিয়া সৰহকৈ দি, দাইলটো পিছে অলপমান ধনিয়া দি দিছোঁ, গোন্ধটো ইমান ধুনীয়া আহে নহয়নে, এতিয়া ভাবিছোঁ ভাত সাজ বাঢ়িয়ে লওঁ। আৰু এইফালে জাতিলাও আলুৰ সৈতে এটা কণী দি ৰন্ধা ভাজিখন, আপোনালোকে এইখন ভাজি খাইছেনে কমেণ্ট কৰিবচোন দেই। লগত অলপমান ছালাড, এগিলা ধনিয়া দি পেলাই বাছ গাৰ্নিছ কৰি দিছোঁ। এইফালে বেঙেনা পিটিকাটোও দিছোঁ, আৰু এই যে কমলা চাটনিটো বনাইছিলোঁ তাৰো ভাবিছোঁ অকণমান দি দিওঁ, আমাৰ দেউতাই খায়ো বৰ ভাল পায় জানেনে, আৰু সেয়াও অকণমান দি দিছোঁ। লগতে এয়া জলফাই এটা চাটনি বনালোঁ, ধুনীয়া ধুনীয়া সৰহকৈ দি, আৰু এয়া মাছৰ আঞ্জা ধুনীয়াকৈ ইয়াৰ লগতে মই ছাৰ্ভ কৰি দিছোঁ। লগতে মাছ এটা মই ফ্ৰাইও কৰিছোঁ, সেয়াও দেউতাকে দি দিছোঁ। এতিয়া আমাৰ দুপৰীয়াৰ থালি ৰেডি হৈ গ'ল, অথন এবাৰ যত্ন কৰি বনাই আছোঁ, আধা মই আধা মাত্ৰ শ্ৰী। বিয়নী কি বনাই খাইছো? ভাঙন মাছ, ভাঙন লোকেল মাছ পাহি আকৌ এক এক পোষ্ট তাই একদম ডেকৰেশ্যন কৰি দিছে আইছে চা। চ' এই আমাৰ দেউতাৰ থালি ৰেডি কৰি দিলোঁ, দেউতা পধাৰিও পধাৰিও, অঁ লগতে দাইলো আছিলে, ভাই দিবলৈ থাকিয়ে গ'ল দাইল। কেনে লাগিছে দেউতা আঞ্জা? বিয়নীয়ে বনাই খাইছে দেই তোমাক, মাছৰ আঞ্জা বিয়নী, বাকীখিনি মই বনাইছোঁ বাৰু দেই। হেল্ল' এভৰিৱান, নমস্কাৰ, মই দীপশিখা ব্লগ, সকলোকে পুনৰবাৰ দীপশিখা ব্লগলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনাৰ সম্পূৰ্ণ সুস্থ হৈ আছে, তাৰ লগতে সম্পূৰ্ণ সুখী হৈ আছে। মাহঁত আছে এই যে ঘৰত, ত' দিনটো ৰাতিপুৱাৰ পৰা মানে একদম ব্যস্ততা নিচিনাই গৈছে, আপোনালোকৰ নিশ্চয় তেনেকুৱাই হয়। কমেণ্ট কৰি জনাবচোন নিজৰ মা দেউতাহঁত আহিলে কেনেকুৱা লাগে, সুধিবলগীয়া প্ৰশ্নই নহয় বাৰু। কিমান দিনৰ মূৰত আহিছে মাহঁত, আহি মা এটাই কমপ্লেইন যে তই আমাৰ ঘৰলৈ যোৱা নাই থকাকৈ, প্ৰথমবাৰ আহিয়েই প্ৰথম অহাৰ পৰাই সেইটোকে কৈ আছে। দাদাহঁতৰ ঘৰত থাকোঁতেও কৈ আছে যে দাদাৰ ঘৰত থাকিব যাবগৈ, মাহঁত বেছিদিন নাথাকে, ৰখাইছোঁ তথাপিও। আৰু আজি এক ভাগ মানে ভাগৱত পাঠ কৰাম বুলি ভাবিছোঁ, দেউতাই আমাৰ পাঠ কৰে সেইকাৰণে তাৰে ব্যৱস্থা কৰি আছোঁ, কোনো নিয়ম নাই মানে তেনেকুৱা, এনেই চিম্পলকৈ কৰিম আৰু। আৰু পাহিৰো এক্সাম আছিলে, আৰু এতিয়া কি হ'ল, ডিব্ৰুগড়লৈ অহাৰ পাছৰ পৰা পাহিয়ে পূৰা অনচুক পোৱা হ'ল যে, কাৰণ কি চিনিমাহত ডিব্ৰুগড়তে থাকে। আপোনালোকে বহুতে মোক কুৱেশ্যন কৰিছে, কাৰণ কি হয় মানে কি হয় কথাটো, কিবা অঞ্চু আৰু পাহিৰ মাজে বণ্ডিংটো ইমান বেছি ষ্ট্ৰং তাহাঁতৰ, এতিয়ালৈকে ডাঙৰ হ'লে নাজানো, কিবা এটা যদি ছুটি পায় ইয়াৰ বন্ধ পায় চিম্বা মানে ডাইৰেক্টলি আমাৰ তালৈকে গুচি যায়। হোৱা নাই, আপোনালোকে বহুতে কুৱেশ্যন কৰিছে চিম্বাহঁতৰ ড্ৰাইভৰ্চ হ'ল নেকি, একদম নাই হোৱা চিম্বা ড্ৰাইভৰ্চ, একদম হোৱা নাই। আমাৰ বিন্দু বিৰাট ভাল, বিৰাটেই মানে ঠাণ্ডা, কিন্তু তেওঁ একদম কেমেৰা ফ্ৰেণ্ডলি নহয়, চবৰে কিবা এটা নে কিবা এটা প্ৰব্লেম থাকেই দিয়কচোন, প্ৰণৱে বা এখন ঘৰ চব মানুহতকৈ ভিডিঅ'ত ওলাই থাকে, কিন্তু ভিডিঅ' একদম বেয়া পায়। আৰু নিশ্চয় আপোনালোকে মোৰ ভিডিঅ'ত দেখিছে ভিন্দৰ মাহত অহা, ভিন্দৰ ককায়েকত অহা, এইবোৰ চাগে আপোনালোকে দেখিছে, তাৰপৰা ইমানখিনিতো আন্দাজা লগাব পাৰিছে যে বাৰ শাহুৱেকৰ লগত যদি ৰিলেশ্যনটো ভাল, তো ডেফিনেটলি হাজবেণ্ডৰ লগতো ভাল। চ' এইটো এটা মিছকনচেপ্ট হৈছে। ভিন্দুক মই বাৰু এতিয়া ভিন্দু নায়ো, আমি ইয়ালৈ ডিব্ৰুগড়লৈ অহা পিছৰ পৰা ভিন্দু তেনেকৈ মই লগেই পোৱা নাই। আৰু হ'বচোন দিয়ক, চিম্বাই যেতিয়া ব্লগ ষ্টাৰ্ট কৰিব তেতিয়া তাইৰ ব্লগত আপোনালোকে ভিন্দুক দেখিব, এতিয়ালৈকে কৰা নাই, তাই নিশ্চয় কৰিব, তেতিয়া আপোনালোকে দেখা পাব। এতিয়ালৈকে সেয়া ক'ব লগা আছিলে, আপোনালোকে বহুত কমেণ্ট দি আছে, সেইকাৰণে কৈ দিলোঁ। আৰু এতিয়া ভাত খাওঁ আমি, আশা কৰিছোঁ আজি ব্লগটো চাব, দেখিছে কোনো এজন মোলে ৰোৱা নাই, গোটেইকেইজনে ফটাফট খাইছে ন, সেইগৰাকী মাও একদম কমটি নহয়, আনকালে দীপশিখা দীপশিখা বহা, মোক ভাতো বেছিকৈ দিছে তেখেতে, কমটি নহয়, খাই লওঁ তেতিয়াহ'লে ভাতটো মই। এইখন কথা ক'লে আকৌ নোৱাৰা, ইভিনিং ৱাক কৰিছে, আমি ভাত পানী খাই দি ৰাইজ হৈছে, আমি যদি চৰিছোঁ, আমাৰ ইভিনিং ৱাক হ'লেই আৰু, ইভিনিংটো হ'লেই, আজিকালি তিনিটা বজাতে বতৰ এনেকুৱা, আজি তাতে ডাৱৰীয়াও হয় অলপমান, সেইকাৰণে অকণমান ফুৰি মাক দেখুৱাইছোঁ ওচৰ পাজৰে কি আছে,
আমার ডিব্রুগড় ঘরের ওচর দেখাবলগে বস্তু মেডিকেল কলেজ খানে আছে সেয়াই দেখাইছো আহি পেলে घुगनी बना घुगनी मानी कबिली बुटर जी मैं तड़का तड़का चले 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 जी चले बनाब बट चलिए पूरा रेसिपी तो नो सो इतना मैं बना गई और इतना मैं स्वीट डिश टाइप बना पायस पायस मैं चाउल पायस नए कि कह डालिया चीनी पाए ना जाए बस्तु तो से डालिया यार स्वीट डिश पायस निचिन बनाने पायस निचिन मैं बना दू प्रथम बार बना दू और तुम मैं आटा मारी दिबा दी डालिया तो मैंने खूब बनवा न पानी नोलवा पूरा पाघर तो इन बेसि धुनिया लगे चार देखा गेली मैं आरम्भ कर এইফালে আপোনালোকৰ লগত ডালিয়াৰ ৰেচিপিটো শ্বেয়াৰ কৰোঁ। কুকাৰত মই অলপমান গৰহি দিছোঁ, ফুলোৱা নাই, ঠাণ্ডাতে জমি গৈছে যে। আৰু তাৰপাছত ইয়াত কেইটামান ইলাচি দিছোঁ। ইলাচিটো স্মেলটো কম মানে, সেইকাৰণে সৰহকৈ দিছোঁ দেই। এতিয়া এইখিনি অকণমান যেতিয়া ৰঙচুৱা পৰিব, ইয়াতে মই দি দিম ডালিয়াখিনি। ডালিয়াটো বৰ হেল্ডি জানেনে, আপোনালোকে ডালিয়া খিচিৰি বনাই খাব পাৰে। খাইছে নেকি কমেণ্ট কৰিব, নহ'লে মই ৰেচিপি শ্বেয়াৰ কৰিম বাৰু। আৰু এইখিনি অলপমান ভজাৰ পাছত যেতিয়া ঘিখিনিত ভাজিম, তাৰপিছত ইয়াত মই সৰহকৈ ড্ৰাই ফ্ৰুটছ দি দিম। একচুৱেলি আমাৰ আজি কাজুৱে এভেইলেবল আছিলে, সেইকাৰণে সেয়াই দিছোঁ অলপমান। তাৰপাছত ইয়াত দিম অলপমান চেনি, চেনিটো সোৱাদ অনুসৰি দিব আৰু ভাজি থাকিব লাগিব। লগতে অকণমান একচুৱেলি মানে নিমখো দি দিছোঁ দেই। এই গোটেইখিনি অলপ দেৰি ভাজিব লাগিব যাতে ইয়াত ঘিখিনিৰ লগত এটা ধুনীয়া ফ্লেভাৰ ক্ৰিয়েট হয়। এতিয়া ইয়াত মই অলপমান গৰম পানী এড কৰিছোঁ, কাৰণ কি ভালকৈ সিজিব লাগিব যে। তাৰপিছত কুকাৰটো বন্ধ কৰি ইয়াত মই কেইটামান হুইচেল মাৰি দিম, তিনিটা বা চাৰিটা হুইচেল। তেতিয়া সম্পূৰ্ণভাৱে সিজি উঠিব। আপুনি যদি তেনেকুৱা কৰিব নিবিচাৰে, ডাইৰেক্টলি ইয়াত গাখীৰ দি পেলাইও পগাই থাকিব পাৰে, কিন্তু টাইমটো অলপমান বেছি লয়। মই গাখীৰটো পাছত দিম। এতিয়া মাক লগাই দিছোঁ মই ৰুটি বনাবৰ কাৰণে, আটা মাৰিবৰ কাৰণে ন, লুচিৰ কাৰণে আটা মাৰি আছে। এইটো ইমান সৰু আছে জেগাটো, মই কেনেকৈ জানো মাৰিছে। গতিকে বেলেগ লাগিব নি পাত্ৰ। মোৰ পাকঘৰৰ কামটো মানে আজৰি হোৱাৰ নিচিনা হৈছে। সেইখিনি মানে ঘুগনিখিনি হৈ গ'ল, এইটো চুইট ডিছটো বনি আছে। এইফালে আমাৰ দেউতাৰ প্ৰণৱে লাগি আছে, দেউতাৰ প্ৰণৱ টিউচন লাগি আছে। আয়োজন ঠিকে আছে দেউতা? ঠিক আছে, তুমি ধুনীয়াকৈ কৰিব। সেয়া দেউতাহঁতে তাত কৰি আছে আৰু এতিয়া মই যাওঁ ড্ৰেছটো চেঞ্জ কৰোঁ। এইয়া এতিয়া ৰেডি হৈ আহিলোঁ, ওলাই মেলি আহিলোঁ। সেয়া মাহঁতো ৰেডি হৈ গ'ল, এতিয়া সেৱা ল'বলৈ চব আগবাঢ়িছে আৰু লাহে লাহে আমি। আজি মানে প্ৰণৱহঁতৰ আইতা মানে মা মাকৰ শ্ৰাদ্ধ দিন পৰিছে, সেইটোকে সেইটো আগবঢ়াই আমি আজি ভাগৱত পাঠটো কৰিব বিচাৰিছো। ইমান ধুনীয়াকে কৰি দিলা, ভাল, বিৰাট ভাল লাগিলে জানা তুমি। আৰু কেইবছৰমান আমাক নাখ নাম গাওঁ। এতিয়া চাৰে এঘাৰটা বাজিলে, এতিয়া চাৰে এঘাৰটা পুৰা বাজিব হ'ল আৰু। এতিয়া গৈ থৈ আজৰি হ'লোঁ, যিখিনি যাবৰ আছিলে সেয়াও বাহিৰত পেলাই মেলি থৈ আহিলোঁ। আজি দৌমান হৈছিলে যে, ওচৰৰে মানুহকেইঘৰকো মাতিলোঁ আজি, মানে আমাৰ ঘৰৰ ছাইডৰ এইফালে, এইটো ছাইডে যিকোনো আমাৰ ধৰি লওক
আমার ওনার বলে হয়ে লোক আর ওনার আছে তারপরে ওপর তো এঘর আসে মানে কথা বতরা হয়ে থাকে কিন্তু ফর্মেলি ভালকে কথা বতরা হওয়া না আজি তেওঁলোককো মাতিলো হে লুচি সুচি বনালে ভালকে লুচি ঘুগনি তারপর এটা হে যে ডালিয়ার যেটু ক্ষীর আছে সেইটা বনালো তারপর এটা বুটর চাটনি আসে আক মিঠাই চিঠাই একগাল অনা হল কিন্তু তেওঁলোক প্রথমবার আছে যে ইমানেই কথা পাতিলো বা ভিডিও করা নহলে আর হয়তো সবার কারণে ভিডিও করলে মানে আনইজিও লাগে যে ধর সেইকাৰণেও মানে ভিডিওটো ভালকে করা নহলে তারপর আমিও খাব এটা আজরি হয়ে গলো বহুত ভাগর মজাত গল আর এটা ভাবি ব্লগটা শেষ করো আগের ভিডিওটা চাই ভাল লাগলে যদি ভাল লাগে লাইক কমেন্ট শেয়ার করবো প্রথমবার আছে চ্যানেলটা সাবস্ক্রাইব করে যাব আজ রাখো দেই নমস্কার।